লৈ আহিছো এই মুহূৰ্তত টাইম এইটো দৰ্শকসকলৰ বাবে। ইফালে ৰাজ্যত চলিছে বাল্য বিবাহ অভিযান, আনফালে উচ্ছেদ, আৰু এতিয়া খবৰ আহি পৰিছে চৰকাৰে ঋণ লোৱা খবৰ আহি পৰিছে। 800 কোটি টকাৰ ঋণ লৈছে অসম চৰকাৰে। গতিকে ৰাজ্যবাসীৰ মূৰৰ ওপৰত এই ধাৰৰ বোজা বাঢ়িব নেকি প্ৰশ্ন উত্থাপন হৈছে। চৰাচৰ এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ টাইম এইটো দৰ্শকসকলক। পুনৰ ঋণ ল'লে অসম চৰকাৰে, জনাইছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। পুনৰ ঋণ লৈছে অসম চৰকাৰে, 800 কোটি টকাৰ ঋণ লৈছে অসম চৰকাৰে, পুনৰ ধাৰত পুত গৈছে অসম চৰকাৰ। 800 কোটি টকাৰ ঋণ ললে চৰকাৰে আৰু অসমবাসীৰ মূৰৰ ওপৰত পৰিব নেকি এই ধাৰৰ বোজা। অসমৰ মুঠ ঋণৰ পৰিমাণ হলগৈ 1,23,000 কোটি টকা। অসম চৰকাৰৰ ঋণৰ বাবে ৰাজ্যবাসীৰ মূৰতো পৰিছে ধাৰৰ বোজা। ইফালে ৰাজ্যত চলিছে বাল্য বিবাহ অভিযান, আনফালে উচ্ছেদ, আৰু এতিয়া আহি পৰিছে ঋণৰ খবৰ। নতুনকৈ বছৰটোৰ প্ৰথম ডেৰ মাহত ল'লে মুঠ 3,200 কোটি টকাৰ ঋণ। ভূতৰ অংকত এতিয়াও চৰকাৰখনে এখনো হিতাধিকাৰী আঁচনি বন্ধ কৰা নাই। প্ৰতিমাহে বৃহৎ অংকৰ ধন ঋণ হিচাপে লোৱাৰ ফলত ধাৰৰ বোজা বাঢ়িছে অসমবাসীৰ মূৰৰ ওপৰত। জনাইছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, পুনৰ ঋণ লৈছে অসম চৰকাৰে আৰু এইবাৰ ঋণ লৈছে 800 কোটি টকাৰ। 800 কোটি টকাৰ ঋণ লৈছে অসম চৰকাৰে, অসমবাসীৰ মূৰৰ ওপৰত পৰিব এতিয়া ধাৰৰ বোজা। ইফালে ৰাজ্যত বাল্য বিবাহ অভিযান, আনফালে উচ্ছেদ আৰু মূল্য বৃদ্ধিয়ে জুৰুলা কৰা ৰাজ্যবাসীৰ মূৰত পৰিব পাৰে এতিয়া ধাৰৰ বোজা। অসম চৰকাৰে পুনৰ ঋণ লৈছে, 800 কোটি টকাৰ ঋণ লৈছে অসম চৰকাৰে, অসমৰ মুঠ ঋণৰ পৰিমাণ হলগৈ 1,23,000 কোটি টকা। অসম চৰকাৰৰ ঋণৰ বাবে ৰাজ্যবাসীৰ মূৰতো পৰিছে এতিয়া ধাৰৰ বোজা। জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টাইমিটৰ দৰ্শকসকলক। নতুন বছৰটোৰ প্ৰথম ডেৰ মাহত মুঠ 3,200 কোটি টকাৰ ঋণ লৈছে অসম চৰকাৰে। ভূতৰ অংকত এতিয়াও চৰকাৰখনে এখনো হিতাধিকাৰী আঁচনি বন্ধ কৰা নাই। তাৰোপৰি এতিয়া ঋণৰ ওপৰত ঋণ লোৱা খবৰে এতিয়া শংকিত কৰি তুলিছে ৰাজ্যবাসীক। প্ৰতিমাহে বৃহৎ অংকৰ ধন ঋণ হিচাপে লোৱাৰ ফলত ধাৰৰ বোজা বাঢ়িছে অসমবাসীৰ মূৰৰ ওপৰত। খবৰ টাইমিটৰ দৰ্শকসকলক। ইফালে ৰাজ্যত মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে, আনফালে দিনে নিশাই প্ৰতিবাদ হোৱা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে। মূল্য বৃদ্ধিৰ বিৰুদ্ধে মানুহে মাত মাতিছে, কিন্তু জানিবলৈ পোৱা গৈছে পুনৰ অসম চৰকাৰে ঋণ লৈছে আৰু এইবাৰ ঋণ লৈছে 800 কোটি টকাৰ ঋণ। অসমৰ মুঠ ঋণৰ পৰিমাণ হলগৈ 1,23,000 টকা। গতিকে অসমবাসীৰ মূৰৰ ওপৰত ধাৰৰ বোজা নিশ্চিতভাৱে বাঢ়িবলৈ গৈ আছে।